মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাকে বরণ করার জন্য আমি অনুরোধ করছি আমাদের জেলা বার সংস্থার সভাপতি এবং সম্পাদক মহাশয় যথাক্রমে দুলাল মিত্র এবং নীলাদ্রি রায় মহাশয়কে একটা হাততালি হাত সবাই আজকে আমাদের ইতিহাসের আরেকটা গৌরব পুষ্পস্তবক দিয়ে বরণ করছেন ডক্টর হিমন্ত বিশ্ব শর্মাকে শ্রী নীলাদ্রি রায় এবারে মেমেন্টো দি হাতে তুলে দিচ্ছেন আমাদের প্রেসিডেন্ট এবং সেক্রেটারি মহাশয় একটা জোরদার হাত তুলে দিন সদস্যগণ সম্মানীয় নাগরিকগণ কাছার জেলা বার অ্যাসোসিয়েশনের একশো পঞ্চাশতম জয়ন্তী উদযাপনের এই কার্যসূচীতে উপস্থিত থাকতে পেরে আমি অত্যন্ত আনন্দিত যে কোনো অনুষ্ঠান প্রতিষ্ঠানের ইতিহাসে দেড়শো বছর এক দীর্ঘ পরিক্রমা দেড়শ বছর ধরে একটা প্রতিষ্ঠানকে অনুষ্ঠানকে সফলভাবে বাঁচিয়ে রেখে তথা সাফল্যের সঙ্গে কার্যনির্বাহ করে একটি নিদর্শন স্থাপন করা এক অনন্য কৃতিত্ব এই কৃতিত্বের অধিকারী কাসার জিলা বাৰ এছ'চিয়েচন স্বাধীনতাৰ পূৰ্বে বৰ্তমানৰ বাংলাদেশ আৰু কাছাৰ জিলাকে ধৰি সমগ্ৰ একেখন একেখন ভাৰতৰ অংগ আছিল সেই সময়ত কাছাৰ জিলাৰ নায়িক কাম কাজ চিলেট সত্ৰ আদালতৰ অধীনস্থ আছিল চিলেট সত্ৰ আদালতৰ এটা চাৰ্কিট ক'ৰ্ট আছিল শিলচৰত স্বাধীনতাৰ পাছত অবিভক্ত কাছাৰ জিলা যোৰহাট জিলা আৰু সত্ৰ ন্যায়াধীশৰ অধীনলৈ আহে জিলাখনৰ আইনী ক্ষেত্ৰখনত এক সুদূৰ প্ৰসাৰীৰ প্ৰভাৱ বিস্তাৰ কৰি ঊনৈছশ পঁচপন্ন চনত কাছাৰ জিলাৰ বাবে এক সুকীয়া আৰু স্বতন্ত্ৰ ন্যায়াধীশৰ পদ সৃষ্টি কৰা হয় অবিভক্ত কাছাৰ জিলাত ওঠৰশ চৌসত্তৰ চনত জিলা বাৰ সংস্থা গঠন হৈছিল তিনিজনীয়া অধিবক্তাৰ এটা সৰু গোটে আৰম্ভ কৰা এই সংস্থা আজি আঠশ ঊনপঞ্চাছগৰাকী অধিবক্তাৰ সৈতে এক শক্তিশালী অনুষ্ঠানত পৰিণত হৈছে এই বাৰ সংস্থাৰ সৈতে বিভিন্ন সময়ত অসমৰ সামাজিক ৰাজনৈতিক ক্ষেত্ৰৰ বহুতো পুৰুধা ব্যক্তি জড়িত হৈ ইয়াক এক সুকীয়া মৰ্যাদা আৰু পৰিচয়েৰে উজ্বলাই আহিছে ৰাজ্যৰ অন্যতম পুৰণি এই বাৰ সন্থাৰ পৰা কৰ্মজীৱন আৰম্ভ কৰি পৰৱৰ্তী সময়ত বহুকেইগৰাকী অধিবক্তাই ৰাজ্যৰ আইন ক্ষেত্ৰখন মহিয়ান কৰিছে অধিবক্তাৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ সমান্তৰালভাৱে এই সংস্থাৰ সদস্যসকলে বিভিন্ন সময়ত সমাজৰ বৃহত্তৰ স্বাৰ্থৰ হকেও থিয়ৰি আহিছে সমগ্ৰ অঞ্চলটোৰ আইনী আৰু সামাজিক দিশত প্ৰভূত বৰঙণি আগবঢ়াই অহা এই বাৰ সংস্থাই অঞ্চলটোত দেশৰ স্বাধীনতা আন্দোলনৰ পৰা আৰম্ভ কৰি সকলো প্ৰগতিশীল আন্দোলনৰো নেতৃত্ব বহন কৰিছিল ডেৰশ বছৰীয়া জয়ন্তীৰ গৌৰৱপূৰ্ণ দিনটোত মই কাছাৰ জিলা বাৰ সন্থাৰ সকলো প্ৰাক্তন আৰু বৰ্তমানৰ বিষয়ববীয়া তথা সদস্য সদস্যালৈ আন্তৰিক অভিনন্দন জনাইছোঁ প্ৰতিষ্ঠাকালৰ পৰা বৰ্তমানলৈ ডেৰশ বছৰীয়া পৰিক্ৰমাৰ উপলব্ধি জিলা বাৰ সন্থাৰ লগতে সমগ্ৰ কাছাৰ জিলা তথা বৰাক উপত্যকাৰ বাবেই গুৰুত্বপূৰ্ণ মই সেয়েহে এই মহতো মহিয়ান দিনটোত বৰাকবাসী ৰাইজলৈও মোৰ অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভাৰতবৰ্ষ হৈছে গণতন্ত্ৰৰ জননী বহু শতিকা ধৰি ভাৰতবৰ্ষই গণতন্ত্ৰক লালন পালন কৰি ইয়াৰ বিৱৰ্তন ঘটাইছে আৰু পৰিপক্ক ৰূপ ৰূপ প্ৰদান কৰিছে ভাৰতীয় গণতন্ত্ৰৰ অন্যতম মূল স্তম্ভ হৈছে ন্যায়পালিকা ন্যায়পালিকাৰ যোগেদি ভাৰতীয় গণতন্ত্ৰই নাগৰিকৰ অধিকাৰ আৰু সুৰক্ষা সুনিশ্চিত কৰিছে ধৰ্মৰ চৰ্চা দাৰ্শনিক তত্ত্বৰ মাজত আমাৰ দেশৰ আইনী ব্যৱস্থা নিহিত হৈ থকাৰ বাবে ভাৰতীয় আইন ব্যৱস্থাৰ এক চহকী ইতিহাস আছে বেদ উপনিষদ আৰু অন্যান্য পবিত্ৰ গ্ৰন্থৰ পৰা উৎপত্তি হোৱা আমাৰ ন্যায়িক ব্যৱস্থাটো বিভিন্ন ভাৰতীয় দাৰ্শনিক তত্বৰ দ্বাৰা যথেষ্ট সমৃদ্ধ হৈছিল আধুনিক ভাৰতীয় ন্যায়পালিকাৰ বহু অংশ ব্ৰিটিছ আইন ব্যৱস্থাৰ পৰাও যদিও আৰম্ভ হৈছে তথাপিতো ভাৰতত অতীজৰে পৰা ন্যায়িক ব্যৱস্থাটোৰ এক সুবিকশিত ভিত্তিত তৈয়াৰ হৈছিল প্ৰাচীন ভাৰতীয় আইন ধৰ্ম আৰু ন্যায়ৰ নীতিৰ ওপৰত প্ৰতিষ্ঠিত আছিল ভাৰতীয় ন্যায়িক ব্যৱস্থা নেচাৰেল জাষ্টিছৰ ওপৰত আধাৰিত এই নীতিসমূহে আজিও আমাৰ ন্যায়িক ব্যৱস্থাক পথ প্ৰদৰ্শন কৰি আহিছে ভাৰতীয় সমাজ ব্যৱস্থাত ধৰ্ম আৰু আইনৰ অতি ওচৰ সম্পৰ্ক আছে ধৰ্মশাস্ত্ৰ ৰচনাৰ সময়ত নাগৰিকৰ যিবোৰ আচৰণবিধি প্ৰণয়ন কৰা হৈছিল সেইবোৰকে আইন বুলি কোৱা হ'ল এই আইন মানি চানি চলাটো সমাজত শান্তি শৃংখলা বৰ্তাই ৰখাৰ বাবে অতিকে প্ৰয়োজনীয় আছিল সেইবাবে প্ৰাচীন ভাৰতত সামাজিক বিধি ব্যৱস্থাবোৰকে আইন বোলা হৈছিল সাধাৰণতে ৰজাৰ আইন প্ৰণয়নৰ ক্ষমতা নাছিল ধৰ্মশাস্ত্ৰত যি বিধান দিয়া হৈছিল সেই আইনকে ৰজাই পালন কৰিব লাগিছিল শাস্ত্ৰৰ বিধি অনুসৰি ন্যায় প্ৰদান কৰাৰ অধিকাৰহে ৰাজনৰ আছিল বিধানৰ অভাৱত পৰিলে কেতিয়াবা ৰজাই কোনো পূৰ্ব দৃষ্টান্ত গ্ৰহণ কৰিব পাৰিছিল কিন্তু কোনো কাৰণতে নিজৰ খেয়ালসুচিক আইনক প্ৰৱৰ্তন কৰাৰ অধিকাৰ প্ৰাচীন ভাৰততো ৰজাসকলৰ নাছিল মৌৰ্য সাম্ৰাজ্যৰ সময়ছোৱাত আইন আৰু ন্যায়িক ব্যৱস্থাৰ উল্লেখযোগ্য বিৱৰ্তন ঘটিছিল মৌৰ্য শাসন ব্যৱস্থাত ন্যায়িক ব্যৱস্থাৰ কেন্দ্ৰ আছিল ৰজা মৌৰীয় সাম্ৰাজ্য সাম্ৰাজ্যত ৰাষ্ট্ৰক আইন প্ৰণয়ন আৰু বলবৎ কৰাৰ এক শক্তি হিচাপে সৰ্বাধিক গুৰুত্ব দিয়া হৈছে দক্ষিণ ভাৰতত চ'ল ৰাজবংশৰ শাসনকালত গাঁওসভাসমূহে নাগৰিকৰ বিবাদ নিষ্পত্তিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল এই কথা সত্য যে অনাদি কালৰ পৰাই আমাৰ দেশত ন্যায় প্ৰদানৰ এক সুসংহত বিকশিত নীতি আৰু ব্যৱস্থা আছিল সেই একেই নীতিয়ে আজিও আমাৰ ন্যায়িক ব্যৱস্থাটোক নিয়ন্ত্ৰণ কৰি আহিছে আমাৰ ন্যায়িক ব্যৱস্থাটোৰ অন্য অন্যতম গুৰুত্বপূৰ্ণ স্তম্ভ হ'ল আমাৰ অধিবক্তাসকল এক কথাত ক'বলৈ গ'লে অধিবক্তাসকলে এডাল সাঁকুৰ দৰে যি ন্যায় ব্যৱস্থা আৰু ন্যায় প্ৰত্যাশী জনগণৰ মাজত যোগসূত্ৰ স্থাপন কৰে কেইদিনমান পূৰ্বে আমি স্বাধীনতাৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস পালন কৰিছিলোঁ স্বাধীনতাৰ অমৃতকালৰ এই সময়ছোৱাত দেশৰ স্বাধীনতা আন্দোলনত অধিবক্তাসকলৰ ভূমিকা আমি সদায়ে ৰোমন্থন কৰিব লাগিব ভাৰতীয়সকলৰ বাবে বহু আকাংক্ষিত স্বাধীনতাৰ যুঁজখন আগুৱাই নিয়াত আদালতৰ মজিয়াত যুক্তিপূৰ্ণ বিতৰ্কত লিপ্ত হোৱাৰ পৰা আৰম্ভ কৰি দেশৰ প্ৰচলিত আইনৰ জৰিয়তে ঔপনিৱেশিক কৰ্তৃত্বক প্ৰত্যাহ্বান জনোৱা পৰ্যন্ত অধিবক্তাসকলে এক শক্তিশালী ভূমিকা গ্ৰহণ কৰিছিল ভাৰতৰ স্বাধীনতা আন্দোলনলৈ অধিবক্তাসকলৰ অৱদান কেৱল আইনী ক্ষেত্ৰতে সীমাবদ্ধ নাছিল ৰাজনৈতিক সামাজিক সাংস্কৃতিক আদি সকলো দিশতে প্ৰভাৱ বিস্তাৰ কৰি ভাৰতীয় অধিবক্তাসকলে স্বাধীন ভাৰতৰ ভেটি নিৰ্মাণত অৰিহণা যোগাইছিল নিজৰ আইনী জ্ঞানৰ অভিজ্ঞতা ব্যৱহাৰ কৰি মহাত্মা গান্ধী চৰ্দাৰ বল্লভ ভাই পেটেল জৱাহৰলাল নেহেৰুৰ দৰে নেতাই ঔপনিৱেশিক শাসনৰ বিৰুদ্ধে জনমত সংগঠিত কৰিছিল আইন বিশেষজ্ঞ ডক্টৰ বি এট আম্বেদকাৰে সমতা স্বাধীনতা আৰু ন্যায়ৰ নীতিৰ আধাৰত ভাৰতীয় সংবিধান ৰচনা কৰিছিল নিজৰ আইনী জ্ঞানেৰে তেওঁলোকে ব্ৰিটিছ শাসনৰ বৈপৰীত্য আৰু ভণ্ডামী উদঙাই দিছিল বছৰ বছৰ জুৰি যিবোৰ অধিকাৰৰ পৰা ভাৰতীয়সকলক পৰিকল্পিতভাৱে বঞ্চিত কৰা হৈছিল সেইসমূহৰ পুনৰ প্ৰতিষ্ঠা তথা ভাৰতীয়সকলৰ স্বাধীনতাৰ দাবী আইনৰ জ্ঞানেৰে সমৃদ্ধ এই সংগ্ৰামে সক এই জ্ঞানে এই সংগ্ৰামক অধিক তীব্ৰতৰ কৰি তুলিছিল ৰাজেন্দ্ৰ প্ৰসাদ চক্ৰৱৰ্তী ৰাজা গোপালাচাৰী আদিৰ দৰে নেতাই নিজৰ আইনী জ্ঞানৰ আলমত জনসাধাৰণক সংগঠিত কৰি নেতৃত্ব দিছিল জনবিৰোধী আইনৰ প্ৰত্যাহ্বান জনাইছিল আৰু ঔপনিৱেশিক শাসকৰ দ্বাৰা বঞ্চিত নিষ্পেষিত লোকসকলৰ স্বাৰ্থৰ হকে যুঁজ দিছিল ৰাওলা টাইন ৰাজদু আইনকে ধৰি ব্ৰিটিছ চৰকাৰে স্বাধীনতা আন্দোলনত দমনৰ বাবে অৱতীৰ্ণ হৈছিল এই নেতাসকলৰ সমান্তৰালভাৱে সমগ্ৰ দেশৰ আদালত কক্ষক অধিবক্তাসকলে স্বাধীনতা সংগ্ৰামীসকলৰ অধিকাৰ ৰক্ষাৰ বাবে যুঁজ দিছিল